নমস্কাৰ শিক্ষাগুৰুসকল, অনলাইন বিদ্যালয়লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকক জনাওঁ যে কিছু সময় আগতে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে তেওঁ ফেচবুক পেজত এটা পোষ্ট আপলোড কৰিছে। আমাৰ শিক্ষাগুৰুসকলৰ মাজত যিটো কনফিউজন আছিলে, যিটো খোকোজা আছিলে যে যি 6-7-8-9 তাৰিখে যিটো ছুটি চৰকাৰীভাৱে দিছে, সেই ছুটিটো কেনেধৰণে ল'ব আৰু ছুটি ল'বৰ কাৰণে কি কৰিব লাগে, এনেকুৱা ধৰণৰ বহুতো কনফিউজন আছিলে। ৰাজ্যিক কৰ্মচাৰীসকলে যিধৰণে 4 দিনৰ ছুটি পাব, সেই 4 দিনৰ ছুটি শিক্ষাগুৰুসকলে পাবনে নাপায় সেই বিষয়ত থকা খোকোজাটো আজি এই শিক্ষামন্ত্ৰী মহোদয়ৰ পোষ্টটোৰ পৰা আমি বুজিব পাৰিম। প্ৰথমতে চাওকচোন, শিক্ষামন্ত্ৰী মহোদয়ে তেওঁৰ পেজত কি লিখিছে যে দূৰ দূৰণিত কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীসকলেও অহা 6 আৰু 7 জানুৱাৰীত তেওঁলোকৰ পিতৃ মাতৃৰ সৈতে সময় অতিবাহিত কৰাৰ বাবে অতিৰিক্ত নৈমিত্তিক ছুটি লাভ কৰিব। এইটো শিক্ষামন্ত্ৰী মহোদয়ে স্পষ্ট কৰি দিছে যে ৰাজ্যিক কৰ্মচাৰী বাকী যিসকলে যেনেধৰণৰ ছুটিটো পাব, 6-7 ছুটি পাব আৰু তেওঁলোকে ছেকেণ্ড ছেটাৰডে পৰিব 8 তাৰিখ আৰু 9 তাৰিখে দেওবাৰ পৰিব, গতিকে ৰাজ্যিক কৰ্মচাৰীসকলে মুঠতে 4 দিন ছুটি পাব, কিন্তু শিক্ষকসকলে সম্পূৰ্ণ 4 দিন ছুটি নাপাব। ইয়াত শিক্ষামন্ত্ৰী মহোদয়ে স্পষ্ট কৰি লিখিছে যে 6 আৰু 7 জানুৱাৰীত তেওঁলোকে পিতৃ মাতৃৰ সৈতে সময় অতিবাহিত কৰাৰ বাবে ছুটিটো পাব। এতিয়া কথা হ'ল কি, 6, 7, 8, 9 এই 4টা ডেটত সকলে ছুটি পাবলৈ কি কৰিব লাগিব? এতিয়া শিক্ষাগুৰুসকলে 6-7 তাৰিখে নৈমিত্তিক ছুটি পাইছে, কিন্তু 8 তাৰিখে যিহেতু আমাৰ বিদ্যালয়সমূহ ছেকেণ্ড ছেটাৰডে হ'লেও বন্ধ নাথাকে, গতিকে শিক্ষাগুৰুসকলে সেই দিনটো ইচ্ছা কৰিলে তেওঁলোকৰ নিজৰ যি CL থাকে, সেই CLৰ পৰা তেওঁলোকে 1 দিনৰ ছুটি ল'ব পাৰিব। তেতিয়া তেওঁলোকে মুঠতে 4 দিন তেওঁলোকে পিতৃ মাতৃৰ লগত সময় অতিবাহিত কৰিব পাৰিব। লগতে আজি মুখ্যমন্ত্ৰী মহোদয়েও এই কথা ঘোষণা কৰিছে যে যি চৰকাৰী 2দিনীয়া ছুটি দিছে, নৈমিত্তিক ছুটি দিছে, সেই ছুটিত মাক দেউতাকৰ লগত অতিবাহিত কৰা সময়ত কিছু ফটোগ্ৰাফ আমি অফিচত জমা দিব লাগিব বা এটা বিশেষ পৰ্টেলৰ ব্যৱস্থা কৰিব, তাত আমি জমা দিব লাগিব। গতিকে একেধৰণৰ নিয়ম শিক্ষাগুৰুসকলৰ ক্ষেত্ৰতো হ'ব, গতিকে শিক্ষাগুৰুসকলেও তেওঁলোকে অতিবাহিত কৰা সময়খিনি, মাক দেউতাকৰ লগত অতিবাহিত কৰা সময়খিনি ফটো কাৰ্যালয়সমূহত জমা দিব লাগিব। সুবিধাখিনি দূৰ কৰিবৰ কাৰণে মই ভিডিঅ'টোৰ জৰিয়তে চেষ্টা কৰিলোঁ। মুঠতে শিক্ষক শিক্ষয়িত্ৰীসকলে 6 আৰু 7ত নৈমিত্তিক ছুটি পাব আৰু 8 তাৰিখ ছেকেণ্ড ছেটাৰডে দিনা তেওঁলোকে যদি ইচ্ছা কৰে তেওঁলোকে এদিনৰ CL ল'ব পাৰিব আৰু দেওবাৰলৈকে দেউতাকৰ লগত অতিবাহিত কৰিব পাৰিব। মুখ্যমন্ত্ৰী মহোদয়ে আৰু এটা ঘোষণা কৰিছে, ইয়াৰ পিছৰ পৰা পিতৃ মাতৃৰ সৈতে সময় অতিবাহিত কৰিবৰ কাৰণে যদি সুবিধা হয় চৰকাৰীভাৱেও কিছু সাহাৰ্য আগবঢ়াব, যাতে পিতৃ মাতৃক কোনোবা ধাৰ্মিক স্থানলৈ ফুৰাবলৈ নিব পাৰে। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।